আসসালামু আলাইকুম ফ্রেন্ডস, মই আমির হামজা। বন্ধুসকল, আজি মই আপোনালোকৰ আগত কিছুমান ইতিবাচক ধাৰণা শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। বন্ধুসকল, জীৱনত সফল হ'বৰ কাৰণে আৰু আনন্দৰে জীৱন কটাবৰ বাবে আপুনি নিজৰ সম্পৰ্কে ইতিবাচক চিন্তা কৰাৰ অভ্যাস গঢ়ি তুলিব লাগিব। বহুতে ভাবে যে মোৰ দ্বাৰা এইটো সম্ভৱ নহয়, মই এইটো কৰিব নোৱাৰিম। এইটো একেবাৰে ঠিক নহয়। নিজক লৈ হতাশ নহৈ পজিটিভ চিন্তা কৰিব লাগিব। আন মানুহে আপোনাৰ সম্পৰ্কে আপোনাৰ পিছত কি কয় এই ধাৰণাৰ পৰা নিজকে ওলাই আনিব লাগিব। আনৰ সমালোচনাক ইতিবাচকভাৱে গ্ৰহণ কৰিবলৈ শিকিব লাগিব, নহ'লে আত্মবিশ্বাস কমি যাব। আৰু এটা গুৰুত্বপূৰ্ণ কথা এইটো যে যিসকলে আপোনাৰ পিছত আপোনাৰ সমালোচনা কৰে, সিহঁত সদায় আপোনাৰ পিছতেই থাকি যায়। আপোনাৰ আত্মবিশ্বাস কম থাকিলে তাক তৈয়াৰ কৰাৰ চেষ্টা কৰিব লাগিব। নিজে নোৱাৰিলে বিশেষজ্ঞৰ পৰামৰ্শ ল'ব পাৰিব। তুলনামূলক গুৰুত্ব বিচাৰ কৰি নিজৰ বাবে যিটো ভাল হ'ব সেই দিশটো বাছি লোৱাটো উত্তম। আপোনাৰ যিটো বস্তুত ইণ্টাৰেষ্ট বেছি সেইটো পথ বাছি ল'ব। আপোনাৰ যদি ইঞ্জিনিয়াৰিং ভাল লাগে তেনেহ'লে মেডিকেলত এডমিশ্যন নল'ব। ঘৰৰ মানুহে জোৰ কৰিলে তেওঁলোকক বুজাবৰ চেষ্টা কৰিব। চাওক, যদি মহেন্দ্ৰ সিং ধোনীক ছিংগিং কৰিব দিলেহেঁতেন তেনেহ'লে হয়তো তেওঁ সিমান ভাল ছিংগাৰ হ'ব নোৱাৰিলেহেঁতেন, কাৰণ তেওঁৰ ইণ্টাৰেষ্ট আছিল ক্ৰিকেটত। আনহাতে লতা মংগেশকাৰক যদি বেডমিণ্টন খেলিব দিলেহেঁতেন হয়তো তেওঁ সিমান ভাল পাৰফৰ্মেঞ্চ দেখুৱাব নোৱাৰিলেহেঁতেন। সেয়েহে ভালকৈ ভাবি চিন্তি সঠিক সিদ্ধান্ত লোৱাৰ যত্ন কৰক। অনুসৰণ নহয় বৰং নিজৰ পচন্দৰ জীৱন গঢ়ি তোলাৰ চেষ্টা কৰা উচিত। ইয়াৰ বাবে নিজৰ সিদ্ধান্তক সন্মান দিয়া শিকিব লাগিব। নিজৰ লগত নিজে কথোপকথনৰ বাবে প্ৰতিদিনৰ তালিকাত অন্তত 10 মিনিট সময় ৰখা জৰুৰী। এই সময়খিনিত কেৱল মাত্ৰ নিজকে লৈ চিন্তা কৰিব পাৰিলে মনত প্ৰশান্তি আহিব। ইয়াৰ ফলত দ্বিধাদ্বন্দ্ব দূৰ হ'ব আৰু সঠিক সিদ্ধান্ত লোৱা সহজ হ'ব। বন্ধুসকল, আন এটা গুৰুত্বপূৰ্ণ ভুল যিটো আমি কৰোঁ সেইটো হৈছে অগ্ৰিম সিদ্ধান্তত উপনীত হোৱা। এই ক্ষেত্ৰত আপুনি নিজৰ পৰাই আগে ভাগে কি হ'ব কি নহ'ব এই বিষয়ে সিদ্ধান্তত উপনীত হয় এজন ভৱিষ্যত বক্তাৰ দৰে। যেনে আপোনাৰ বন্ধুৱে আপোনাক কল বেক নকৰিলে আপুনি আগৰ পৰাই ধৰি লয় যে আপোনাৰ বন্ধুৱে আপোনাক বেয়া পায়, অথবা আপোনাৰ বিজনেছত যদি সাময়িক সমস্যাই দেখা দিয়ে তেন্তে আপুনি ধৰি লয় যে বিজনেছত লছ হ'ব। এনেধৰণৰ চিন্তা আপোনাৰ কাৰণে অত্যন্ত ক্ষতিকৰ। তো বন্ধুসকল, আপোনাৰ চিন্তাধাৰাবোৰ চেঞ্জ কৰিব লাগিব আৰু মন খুলি ভাবিব লাগিব, সঠিককৈ চিন্তা কৰিব লাগিব। তেনেহ'লেহে সঠিককৈ কাম কৰিব পাৰিব আৰু জীৱনত সফল হ'ব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা লাগিছে? যদি ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হ'ম।